মৰ্নিং গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আচলতে বহু দিনৰ পাছতহে ভিডিঅ' এটা আৰম্ভ কৰিছোঁ বুলি ক'ব পাৰি। মই আছোঁ মাহঁতৰ ঘৰত যিহেতু আহিছিলোঁ পূজা বুলি, কিন্তু পূজা চাবলৈ আহি যিহে হ'ল আৰু মানে আচলতে বতৰেই এনেকুৱা, ইমানেই বৰষুণ, পূজা আটাইকেইদিন বৰষুণতে গ'ল মানে। তো ভালকৈ মানে পূজা চাব পৰা নগ'লেই। তো আপোনালোকৰ ফালে বৰষুণ দিছেনে নাই জনাবচোন। মই আছোঁ চাদৰ ওপৰত, আহিছিলোঁ কাপোৰ মেলিবলৈ। ওপৰৰ পৰা গোটেই ভিউটো চাওকচোন, ইমানেই বৰষুণ নহয়, নেৰা নেপেৰা বৰষুণটো আচলতে একেলেঠাৰিয়ে কণ্টিনিউ দিয়ে আছে। বৰষুণ দি থাকিলেহে আচলতে আমাৰ চাৰিওদিশটো দেখিবলৈ ইমান ধুনীয়া হয় নহয়, সেউজীয়া গছ গছনিৰে ভৰপূৰ। চাদৰৰ ওপৰত কোমোৰাও লাগি আছে, এয়া অতীজৰে পৰা মানে সৰুৰে পৰা বুলিয়ে ক'ব পাৰি আৰু পূজা 3-4 দিন হয় আৰু তাৰ নেক্সট দিনাখন ভাচন কৰা হয়। কিন্তু এইবাৰ মানে অলপ বেলেগ যেনেই লাগিছে পূজাবিধ। হয়তো কিবা লগ্ন চাই মেলি সেনেকুৱা হৈছে চাগে। কিছুমান ঠাইত কালিয়ে ভাচন কৰা হ'ল আমাৰ এইফালে, আকৌ কিছুমান ঠাইত ভাচন আজি কৰিব। তাতে ইমান বৰষুণ, আৰু এনেকুৱা বৰষুণত ভাচনলৈও হয়তো বহুত মানুহ যাবই নোৱাৰিব। সাধাৰণতে ভাচান বুলি ক'লে কেনেকুৱা মানুহৰ ভিৰ হয়, পূজা চাবলৈ যোৱা মানুহতকৈ ভাচানলৈ যোৱা মানুহৰ সংখ্যাহে বহুত বেছি। কিন্তু আজিৰ বৰষুণটোৱে হয়তো চাগে সেয়াও সম্ভৱ কৰি নতুলিব। দেউতা মাহীয়েকৰ লগত তলত আছে, দেউতাই গম নাপায় মই ওপৰলৈ আহিছোঁ বুলি। আচলতে ওপৰলৈ আহোঁতে লুকুৱাই আহিব লগা হয়, মই নহ'লে সি মোৰ পিছে আহি যায়। ত' এতিয়া চাওঁগৈ বলক মনে তাহাঁতি কিনো কৰি আছে। গা পা ধুলোঁ, বতৰ যিহেতু ডাৱৰীয়া, সেইবাবে ভাবিছোঁ কিবা এটা বনাওঁ। বতৰ ঠাণ্ডা, আজি আচলতে মা আৰু দেউতাও ঘৰত নাথাকিব, নামঘৰলৈ যাব। ঘৰত আনি তিনিটি প্ৰাণী এতিয়া, চ' কিবা এটা বনাম আৰু আপোনালোকৰ সৈতেও শ্বেয়াৰ কৰিম আচলতে কিনো বনাওঁ। বলক চাওঁগৈ। এইফালে মই কুকাৰত তেল গৰম কৰি ল'লোঁ আৰু তাত 2 খিলামান তেজপাত, পাঁচফোৰণ আৰু কেইটামান জিৰা গুড়ি দি দিছোঁ। আচলতে কি বনাম এতিয়ালৈও বাৰু মই জনোৱা নাই, কোৱা নাই। চ' চাই থাকিব কিনো বনাইছোঁ মই। তেল গৰমো হ'ল, পিঁয়াজ কেইটুকুৰামান কাটি কিনে দি থৈছোঁ, আৰু এফালে আদা নহৰু বটা অলপমান দি দিম। আৰু এতিয়া এইখিনি ধুনীয়াকৈ মানে বহুত বেছি নহয়, অলপমান ৰঙচুৱা হোৱাকৈ ধুনীয়াকৈ এইখিনি ভাজি থাকিম। আচলতে মই ভাবিছোঁ আজি যিহেতু কোমোৰা আছিলে, কোমোৰা আৰু মাংসৰ কম্বিনেশ্যনটোতো বহুত এটা ধুনীয়া ৰেচিপি হয়, সকলোৱে জানে। কিন্তু কোমোৰাৰ লগত হাঁহ মাংস হ'লে বেছি ভাল লাগে, কিন্তু মোৰ ওচৰত যিহেতু হাঁহ মাংস নাই, গতিকে মই ব্ৰইলাৰ দি কাম চলাই দিলোঁ। আৰু এফালে পিঁয়াজ কাটি থোৱা আছে ডখৰকৈ, এটা কেপচিকাম লোৱা হৈছে আৰু 2টা টমেটো। এইটো আচলতে এটা অন্য ধৰণৰ ৰেচিপি। আৰু এইফালে কোমোৰা আৰু আলু মই অলৰেডি মাংসত দিবৰ বাবে কাটি ৰাখি থৈ দিছিলোঁ, আৰু এইফালে আদা ৰচুনো কাটি থৈ দিছিলোঁ, আৰু পিঁয়াজো কাটি থৈ দিয়া হৈছিলে অলৰেডি। আৰু আনফালে আমাৰ জোনাকে চান্স পাই ডান্স মাৰি আছে।
পূৰা পানী খেলি আছে বাতি লৈ। এইফালে কেৰাহীত তেল গৰম কৰি ভণ্টিয়ে অলৰেডি চিকেন কেইটুকুৰামান ফ্ৰাই কৰি আছে। চিকেনখিনি এনেদৰে মেৰিনেট কৰি ৰাখিছিলে। আৰু এইফালে মই অলৰেডি কুকাৰত মাংস আৰু কোমোৰা দি দিলোঁ। এতিয়া মই ঢাকন বন্ধ কৰি দিম আৰু 2-3টামান চিটি মৰাই দিম। চিম্পুলকৈ বনাইছোঁ আচলতে, যিহেতু বেটাইও খাব। এইফালে ভণ্টি একচুৱেলি বনাই আছে চিল্লি চিকেন। এটা ডেলিচিয়াছ ৰেচিপি হয়, যিটো ৰেষ্টুৰেণ্টবিলাকত খাই থকা হয় বাৰু মাজে সময়ে, কিন্তু ঘৰত কেতিয়াও আমি ট্ৰাই কৰা নাছিলোঁ। এইটো আমাৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হয় ঘৰত, আৰু ফাৰ্ষ্ট এক্সপেৰিমেণ্ট বুলিও ক'ব পাৰি। খুব ধুনীয়াকৈ বনাইছিলে তাই। আচলতে তাই যোনটো কাটিং দিছে, সেই কাটিংটো মোৰ পচন্দ হৈছে এখন ৰেষ্টুৰেণ্টৰ ষ্টাইলত। আৰু এইফালে মানে এইখিনি বাতিত আচলতে মছলাখিনি যিখিনি মানে তাই ইউজ কৰিব, জিৰা, ধনিয়া হওক, গৰম মছলা অকণমান বা ৰেড চিলি পাউডাৰ, সেনেকৈ গোটেইখিনি মানে ভালদৰে পানী মিক্স কৰি কিনে মছলাখিনি দিয়া হৈছে। আৰু এইখিনি মানে আমাৰ সম্পূৰ্ণ কুকড নহয় আৰু এফালে তাই অলপমান ভিনেগাৰো দিম কৈছে, যিহেতু এইটো ৰেচিপিত বোলে অলপমান ভিনেগাৰ দিয়া হয়, মই নাজানো ভালকৈ। তাই 2-3টোপালমান ভিনেগাৰ ইউজ কৰিব। এতিয়া এইখিনি ধুনীয়াকৈ মিলাই ভালদৰে লৰাই দিব। আচলতে এইখিনি মানে একদম ফুল্লি কুক নহয় আৰু কেপচিকাম বা টমেটো হওক বা অনিয়ন, এইখিনি আচলতে একদম পূৰা সিজি গ'লে ভাল নালাগে। মানে এইটো ৰেচিপিত সাধাৰণতে হাফ কুকড হ'ব লাগে, তেতিয়াহে ভাল লাগে খাই। এতিয়া অকণমান দেৰি মানে তাই কম জুইত বনাই আছে আৰু সিজি থাকিবলৈ দিব। আৰু লগতে তাই ইউজ কৰিব, এইটো আমি ফাৰ্ষ্ট টাইম ইউজ কৰিছোঁ, চয়া চচ অলপমান দিছে তাই। বেছি দিলে তিতা হৈ যায়, ৰেচিপিটোৱে বেয়া হৈ যায়, সেইকাৰণে অকণমান চয়া চচ দিয়া হৈছে। আৰু এতিয়া তাই টমেটো চচ দিব, অলপমান সৰহকৈ দিব টমেটো চচ, কাৰণ যিহেতু চয়া চচটো বেছিকৈ দি দিলে অলপ তিতা হৈ যায়তো, তো সেইটো বেলেঞ্চটো মেইনটেইন কৰি অলপমান নিমখ এড কৰি দিলোঁ। এতিয়া আমাৰ মোটামুটি সিজিলে আৰু অলমষ্ট সিজিলে বুলিয়ে ক'ব পাৰি। এতিয়া মাত্ৰ চিকেনখিনি দিবলৈ বাকী আছে। এতিয়া লাহেকৈ ফ্ৰাই কৰি থোৱা চিকেনখিনি ধুনীয়াকৈ দি দিম। দি কিনে খুব বেছি 2 মিনিটমান ৰাখিম আৰু তাৰপাছত এইখিনি নমাই দিম। এয়া এতিয়া ফ্ৰাই কৰি থোৱা চিকেনৰ টুকুৰাবোৰ ধুনীয়াকৈ দি দিয়া হ'ল। আৰু যিখিনি মানে চিকেন পিচ ফ্ৰাই কৰা হৈছিলে বহুত ধুনীয়া ফ্ৰাই হৈছিলে, একদম ৰঙা ৰঙা টাইপ। এতিয়া এইখিনি অকণমান লৰাই খুব বেছি 2 মিনিটমান কম জুইত ৰাখিব লাগিব। ভালদৰে মানে যোনখিনি গ্ৰেভিটো বেছি নাই বাৰু, যিখিনি মছলাৰ গ্ৰেভি সেইখিনিৰ লগত মানে মাংসখিনি ধুনীয়াকৈ মিক্স আপ হৈ যাব লাগিব, যাতে মাংসখিনিৰ ভিতৰত সেই জুচখিনি সোমাই যায়, তেতিয়াহে খাবলৈ বেছি টেষ্টি আৰু য়াম্মি হয়। এয়া ফাইনেলি আমাৰ চিলি চিকেন ৰেডি হৈ গ'ল খাবৰ কাৰণে। এতিয়া গৰমে গৰমে পৰিৱেশন কৰিব লাগে।